সকলো সকলো ঠিকে আছেনে? মোৰ ব্লগ বা ভিডিও দিয়া বহুত পলম হৈছে, সেয়েহে ভাবিলো আজি আপোনালোকৰ মাজলে ব্লগ আনো। বতৰ আজি খুব বেয়া, একদম ডাৱৰীয়া, বাহিৰত কিনকিন বৰষুণ দি আছে, ল'ৰা ছোৱালী দুইটা ঘৰত আছেহি, সিহঁতৰ মানে আজি উৎপাত কি মমো খায়। বাহিৰত সিহঁতে যিমানেই নাখাওক কিয় মানে ঘৰত মোৰ হাতৰ মমোটো সিহঁতৰ লাগিবই আৰু, সেয়েহে মই মমো বনাই আছো আজি। এয়া খুব ধুনীয়া এটা হৈছে আৰু আৰু এক মিনিটমানৰ পাছত এইখিনি খাবলৈ হৈ যাব। আৰু মমোৰ লগত এইটো স্পেচিয়েল চাটনি, মই তিলৰ, বগা তিলৰ চাটনি আগতে ভিডিঅ' দিয়া আছে মোৰ ডেচক্ৰিপশ্যনত, আপোনালোকে এই চাটনি মমো সকলোবোৰ ভিডিঅ' দেখা পাব, আপোনালোকে তাত চাব। ভিডিঅ'বোৰ দিয়া খুব পলম হৈছে নহ'লে বেয়া নাপাব, মই সকলোকে মানে প্লিজ কৰি কৈছোঁ, অকণমান ব্যস্ত আছিলোঁ। পুনৰ মই আপোনালোকৰ মাজলৈ সঘনাই ভিডিঅ' ব্লগ দি থাকিম, বিহু আহিছে, নতুন নতুন মই ব্লগ দিম, ভিডিঅ' দিম। আপোনালোক সকলোৱে ভালে থাকক, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। মোৰ মমো হৈ গ'ল খাবলৈ, আৰু ইহঁত দুটাইতো উৎপাত লগাই আছে, হৈছেনে নাই হোৱা, হৈছেনে নাই, এয়া চাওক একদম সুন্দৰ হৈ গৈছে, ধোঁৱা ওলাই আছে, বতৰ ডাৱৰীয়া, খাই ভাল পাব। ৰ'বচোন এটা কথা, এতিয়াও যদি নতুন যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ৰঙাকৈ যিটো ছাবস্ক্ৰাইব ৱৰ্ড থাকে টিপি দিব, মই দিয়া সকলোবোৰ ভিডিঅ' আৰু ব্লগ আপোনালোকে দেখা পাই থাকিব। এতিয়া বহাগ আহি আছে, মই সকলোলৈ নতুন নতুন ভিডিঅ' লৈ আহি থাকিম। বহুতে মোৰ কিটচেনটো ব্লগ আকাৰে দেখুৱাবলৈ কৈ আছে, মই দেখাম সকলোবোৰ ভিডিঅ' ব্লগ লৈ মই আপোনালোকৰ মাজলৈ সঘনাই এতিয়া আহি থাকিম। আৰু এটা কথা, আপোনালোকৰ কোনোবা ভিউৱাৰ্ছে যদি কিবা নতুন ৰেচিপি জানিবলৈ ইচ্ছা কৰে তেনেহ'লে কমেণ্ট কৰিব। আপোনালোকে আপোনালোকৰ কমেণ্টৰ মাজেৰে মোৰ ভিডিঅ'বোৰ চাই কেনে পালে জনাব। ঠিক আছে, মমো মই বাঢ়ি আছো, মোৰ এই মমো আৰু চাটনিটো, এই যে স্পেচিয়েল যিটো চাটনি আৰু এই ভেজ মমো, এয়া চুপ মই বনাই আছো। এই মমো আৰু চাটনিৰ বিষয়ে ভিডিঅ' পাবলৈ হ'লে মোৰ ডেচক্ৰিপশ্যনত ইয়াৰ লিংক দিয়া আছে, আপোনালোকে চাই ল'ব। আৰু কিবা কমেণ্ট থাকিলে মোৰ কমেণ্ট ছেকশ্যনত জনাব। ঠিক আছে, বাই, সকলোবোৰ ভালে থাকক।